ছাগলীক কি ভিটামিন খুৱাব লাগে সেই বিষয়ে বিভিন্নজনে মোক বিভিন্ন সময়ত প্ৰশ্ন কৰি থাকে আৰু কমেণ্ট ছেকশ্যনত মোক প্ৰশ্ন কৰিছিল যে ছাগলীক কি ভিটামিন খুৱাব লাগে বা কি ভিটামিন খুৱাব পাৰি সেই বিষয়ে জনাবলৈ সেয়ে মই আপোনালোকক আজি এই ভিডিঅ'টিত ক'বলৈ গৈ আছোঁ ছাগলীক কি কি ভিটামিন লাগে বা কি কি ভিটামিন খুৱাব লাগে তাৰ ওজন বৃদ্ধিৰ কাৰণে বা মেইনটেনেন্সৰ কাৰণে বা প্ৰডাকশ্যনৰ কাৰণে বা ৰিপ্ৰডাকশ্যনৰ কাৰণে সেই সকলোখিনি মই আজি আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে আগবঢ়াম গতিকে আপোনালোকক অনুৰোধ কৰিম আপোনালোকে ভিডিঅ'টি শেষলৈ চাব যিসকল ছাগলী পালক আছে তেখেতলোকৰ কাৰণে আজি এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে কাৰণ মই আপোনালোকক ইন ডিটেইলছ ছাগলীক কি কি ভিটামিনছ লাগে বা মিনাৰেলছ লাগে তাৰ কি কি পুষ্টি লাগে একচুৱেলি তাৰ মেইনটেনেন্সৰ কাৰণে প্ৰডাকশ্যনৰ কাৰণে বা ৰিপ্ৰডাকশ্যনৰ কাৰণে সেই সকলোখিনি মই আজি আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে জনাম গতিকে আপোনালোকে ভিডিঅ'টিয়ে স্কিপ নকৰাক শেষলৈ চাব আৰু ভিডিঅ'টিৰ এষত মই সেইটোও ক'ম যে আপোনালোকৰ বজাৰত কি কি নামেৰা মেডিচিন পোৱা যায় যিটো ছাগলীক খুৱাব লাগে ছাগলীৰ মেইনটেনেঞ্চৰ কাৰণে বা গ্ৰ'থৰ কাৰণে ৰিপ্ৰডাকশ্যনৰ কাৰণে খুব ভাল সেই বিষয়ে মই আপোনালোকৰ ভিডিঅ'টি এষত জনাম গতিকে আপোনালোকে ভিডিঅ'টি শেষলৈ চাব স্কিপ নকৰাকৈ আৰু যদি আপোনালোকে ভিডিঅ'টি ইনফৰ্মেটিভ লাগে তেতিয়াহ'লে নিশ্চয়কৈ বন্ধু পালকসকলৰ মাজত শ্বেয়াৰ কৰিব বুলি আশা ৰাখিছোঁ নমস্কাৰ মই ডক্টৰ পঞ্চানন পিকু আপোনালোক মোৰ ভিডিঅ' চাবলৈ আৰম্ভ কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ ছাগলীক কি ভিটামিন খুৱাব লাগে সেই বিষয়ে কথা পতাৰ আগতে বা আপোনালোকক জনোৱাৰ আগতে মই এটা কথা স্পষ্ট কৰি আপোনালোকক ক'ব বিচাৰিছোঁ যে কোনো জীৱ জন্তু অকল ভিটামিন খুৱাই তাৰ ওজন বৃদ্ধি কৰাব নোৱাৰি বা তাৰ মানে ভাল গ্ৰোথ আশা কৰিব নোৱাৰোঁ যদিহে আমি এটা উপযুক্ত পৰিমাণত এটা পুষ্টিকৰ খাদ্য যোগান নধৰোঁ গতিকে সেই কথা আপোনালোকে সদায় মনত ৰাখিব কিন্তু কথাটো হ'ল যে আজিকালি কোৱা যায় যে মাটিতে যদি এ সাৰ নাথাকে বা মাটিতে যদি পুষ্টি নাথাকে সেই মাটিত গজা যিবিলাক ঘাঁহ বন গছ বন হ'ব সেই গছ বনবিলাক খাই জানো তাৰ পৰা পুষ্টি পাব আৰু তেনে ক্ষেত্ৰত বৰ্তমান সময়ত আপোনালোকে যদি বাণিজ্যিক ভিত্তিত ছাগলী পালন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আমি এক্সট্ৰা ছাপ্লিমেণ্ট মিনাৰেল মিক্সাৰেই হওক বা ভিটামিন ছাপ্লিমেণ্টেই হওক সেই ছাপ্লিমেণ্ট দিয়াটো অতি প্ৰয়োজনীয় ছাগলীক কি ভিটামিন খুৱাব লাগে সেই বিষয়ে কোৱাৰ আগতে প্ৰথমে জানো আহক ছাগলীৰ খাদ্য প্ৰণালী অৰ্থাৎ তাৰ ফুড হেবিটছ আৰু তাৰ ডাইজেষ্টিভ ছিষ্টেম বা সজন পাচনতন্ত্ৰটোনো কেনেকুৱা সেই বিষয়ে জানোৱা হওক ছাগলী এটা এফিচিয়েণ্ট ব্ৰাউজাৰ বুলি কয় ব্ৰাউজাৰ মানে কি হ'ল ছাগলীয়ে সদায় এটা জেগাত নচৰে এটা সি অ'ত চৰিব টৰিব তেনেকৈ গোটেই গৰি ফুৰি ফিটফিটাই ঘূৰি ফুৰি থাকে এটা জেগাতে গৰু গৰুৰ নিচিনাকৈ খাই নাথাকে গতিকে সেইকাৰণে ছাগলীক ব্ৰাউজাৰ বুলি কয় গ্ৰেজাৰ বুলি নকয় কাৰণ ছাগলীয়ে অ'ত ত'ত খাই পিনি এটা জেগাতে খাই ভাল নাপায় অ'ত ত'ত খাই ভাল পায় আৰু ছাগলীয়ে নোখোৱা একো নাই ছাগলীয়ে গছৰ পাতৰ পৰা আদি কৰি চব খায় কিন্তু ইয়াত প্ৰশ্ন হ'ল যে সিমানখিনি খোৱাৰ পিছতো তাৰ পৰা এ আৰু এক্সট্ৰাকে ভিটামিন খোৱাৰ কিবা প্ৰয়োজন আছে নেকি এইটো এটা ডাঙৰ প্ৰশ্ন আজিৰ সময়ত ছাগলীৰ পাচনতন্ত্ৰ বুলি কওঁতে ছাগলীৰ পাচনতন্ত্ৰ এটা ছাগলী স্মল ৰুমিনেন বুলি কোৱা হয় কাৰণ ৰুমিনেন এনিমেল ৰুমিনেন মানে ছাগলী চাৰিটা পাকস্থলী থাকে ৰোমেন ৰেটিকুলাম অমেচাম আৰু অভেমেচাম বুলি চাৰিটা কোঠালিযুক্ত পাকস্থলী থাকে গতিকে ছাগলী ৰুমিনেন বুলি কয় আৰু ছাগলী যিখিনি খায় ছাগলী সেই ৰুমেনত আপোনাৰ ৰুমেনত কিছুমান ৰুমেন মাইক্ৰ'ফ্ল'ৰা বা কিছুমান ৰুমেন ডাইজেষ্টা বুলি কোৱা হয় বেক্টেৰিয়া ফাংগাছ প্ৰট'জোৱা তেনেকুৱা ধৰণৰ কিছুমান মাইক্ৰ'ফ্ল'ৰা ৰুমেন মাইক্ৰ'ফ্ল'ৰা থাকে যি মাইক্ৰফ্লাই যি ছাগলীয়ে খায় সেই ছাগলী ছাগলীয়ে খোৱা গা ঘাঁহ বন পাতবিলাক ভাঙি পিনি ডাইজেচন হোৱাত সহায় কৰে আৰু ৰুমাইনত ভলাতেল ফেটিএচিড বুলি কয় সেই ভলাটাইল ফেচি ফেটিএচিড প্ৰডাকশ্যনত হেল্প কৰে আৰু আপোনালোকে জানে যে ভালদৰে যদি হজম হয় সি হজম হ'লে ডায়েটেৰী ডাইজেষ্টিবিলিটি অৰ্থাৎ তাৰ হজম হৈ তাৰ পৰা পুষ্টি ভালদৰে শোষণ হ'বলৈ বা অশোষণ হ'বলৈ বা আহৰণ কৰিবলৈ খাদ্যৰ পৰা তাৰ ডাইজেচনটো ভাল হ'ব লাগিব অৰ্থাৎ হজম প্ৰক্ৰিয়াটো ভাল হ'ব লাগিব কিন্তু এই ডাইজেষ্টা বা ৰোমেন মাইক্ৰ'ফ্ল'ৰাৰ যদি পপুলেশ্যনটো অৰ্থাৎ এটা নিৰ্দিষ্ট সংখ্যা থাকিব লাগে বেক্টেৰিয়া প্ৰট'জোৱা বা ফাংগাই সেই তিনিটা ধৰণৰ যিটো ৰোমেন মাইক্ৰ'ফ্ল'ৰা সেইটাৰ এটা নিৰ্দিষ্ট পৰিমাণৰ পপুলেশ্যন বা সংখ্যাত থাকিব লাগে সেই সংখ্যাটো যদি মেইনটেইন হৈ নাথাকে তেতিয়াহ'লে তাৰ ডাইজেচনটো ভাল নহ'ব অৰ্থাৎ হজমটো ভাল নহ'ব আৰু হজম ভাল নহ'লে কি হ'ব আপোনাৰ পৰৱৰ্তী সময়খিনিত বা তাৰ যিটো পিছত তাৰ যিটো শোষণ প্ৰক্ৰিয়া তাৰ পৰা পুষ্টি শোষণ কৰা যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো তাৰ পুষ্টি ভালদৰে এই খাদ্যৰ পৰা নাপাব গতিকে এটা ৰোমেন মাইক্ৰফ্লাৰ যিটো পপুলেশ্যন সেই পপুলেশ্যনটো এটা নিৰ্দিষ্ট বজাই ৰখাটো অতি গুৰুত্বপূৰ্ণ আৰু সেই সংখ্যাটো বজাই ৰাখিবলৈ হ'লে আমি কিছুমান সময়ে সময়ে প্ৰি বায়টিক আৰু প্ৰবায়'টিক কিছুমান টেবলেট বা পাউদাৰ পায় সেইখিনি খুৱাই থকাটো অতি প্ৰয়োজনীয় গতিকে মই আপোনালোকক প্ৰ বায়'টিক প্ৰি বায়টিক বা পাউদাৰ বা টেবলেট কি কি নামেৰে পোৱা যায় মই ভিডিঅ'টি শেষলৈ আপোনালোকক কৈ আছো গতিকে আপোনালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব এতিয়া জানো আহক ছাগলীক কি ভিটামিন লাগে কি ভিটামিন লাগে আৰু সেই ভিটামিনবোৰে ছাগলীৰ শৰীৰত কেনেদৰে ক্ৰিয়া কৰে সেই বিষয়ে জানোৱা হওক কাৰণ আমি যদি নেজানো যে আমাৰ শৰীৰক কি লাগে কিহৰ প্ৰয়োজন আৰু সেই উপাদান বিলাকে আমাৰ শৰীৰত কেনেদৰে ক্ৰিয়া কৰে বা কেনেদৰে সহায় কৰে তেতিয়াহ'লে আমি নেজানিম যে আমি কি খাব লাগে একচুৱেলি গতিকে আমি জনাটো দৰকাৰ যে ছাগলীক কি কি ভিটামিন লাগে আৰু সেই ভিটামিনে দেশত ছাগলীৰ শৰীৰত গঠনৰ কাৰণে বা প্ৰডাকশ্পাদ উৎপাদনৰ কাৰণে প্ৰডাকশ্যনৰ কাৰণে বা ৰিপ্ৰডাকশ্যনৰ কাৰণে জনন প্ৰজননৰ কাৰণে কি ধৰে সহায় কৰে সেই বিষয়ে যদি নাজানো তেতিয়াহ'লে গম নাপাম যে আমি ছাগলীক একচুৱেলি কি খুৱাব লাগে গতিকে সেই কথাটো জনাতো দৰকাৰ যে আমি আচলতে ছাগলীক কি কি ভিটামিনছ লাগে বা খাদ্যৰ কি কি উপাদান লাগে সেই বিষয়ে জনাতো অতি প্ৰয়োজনীয় কাৰণ আপুনি যদি বাণিজ্যিক ভিত্তিত ছাগলী পালন কৰিম বুলি ভাবে তেনেহ'লে আজিৰ যুগত সেই কথাখিনি জনাতো অতি দৰকাৰী গতিকে মই গতিকে প্ৰথমে জানো আহক ছাগলীক খাদ্যৰ কি কি উপাদান লাগে ছাগলীক বিশেষকৈ খাদ্যৰ বুলি কওঁতে উপাদান বুলি ক'লে পানী শক্তি বা এনাৰ্জি প্ৰটিন ভিটামিনছ আৰু মিনাৰেলছ সেইকেইটা বিভিন্ন ধৰণৰ মিনাৰেলছ ভিটামিনছ লাগে পানীয়ে ছাগলীৰ শৰীৰত কি কাম কৰে সেই বিষয়ে আপোনাক প্ৰথমে জানোৱা হওক কাৰণ পানীৰ বহুতো কাম আছে কিন্তু আমাৰ বহুতো কৃষক পালক আছে বা ছাগলী পালক আছে ছাগলীক উপযুক্ত পৰিমাণত পানী নোখোৱাই বা পানী খুৱাব লাগে বুলি প্ৰয়োজনবোধ নকৰে কিন্তু ছাগলীক নিয়মিতভাৱে পানী খুৱাব লাগে আৰু পানীৰ বহুতো কাম থাকে পানীয়ে খাদ্য হজম প্ৰক্ৰিয়া আৰু পুষ্টি শৰীৰৰ বিভিন্ন অংগলৈ কঢ়িওৱাত সহায় কৰে আপোনাৰ যিখিনি খাদ্য খায় আৰু ইয়ে বডি টেম্পেৰেচাৰ নিয়ন্ত্ৰণ কৰাত সহায় কৰে আৰু বডিত যিবিলাক ৱেষ্ট প্ৰডাক্ট হয় মানে আপোনাৰ বডীৰ ভিতৰত যিটো ৱেষ্ট প্ৰডাক্ট মেটেৰিয়েল হয় সেই ৱেষ্টখিনি এক্সক্ৰিচন কৰাত অহা নিষ্কাশন কৰাত বা চাবাৰ পায়খানাৰ যোগেদি নিষ্কাশন কৰাত পানীয়ে সহায় কৰে আৰু গাখীৰ প্ৰডাকশ্যনত সহায় কৰে কাৰণ গাখীৰ প্ৰডাকশ্যন কৰিবৰ কাৰণে যথেষ্টখিনি পানীৰ প্ৰয়োজন হয় ছাগলীক দৈনিক আপোনালোকে চাৰিৰ পৰা দহ লিটাৰ পানীৰ প্ৰয়োজন হয় সেইটো নিৰ্ভৰ কৰে আপোনাৰ বতৰ জলবায়ু আৰু আপোনাৰ আপোনাৰ বয়স বা ওজন অনুপাতে ছাগলীক চাৰিৰ পৰা দহ লিটাৰ পানীৰ প্ৰয়োজন হয় ডেইলি গতিকে আমি ভাবি চাওক আপোনালোকে সেই পৰিমাণৰ পানী খুৱায় নে নোখোৱাই ছাগলীৰ গ্ৰোথ মেইনটেনেন্স আৰু প্ৰডাকশ্যনৰ কাৰণে বা ৰিপ্ৰডাকশ্যনৰ কাৰণে এনাৰ্জিটো বহুত দৰকাৰী আৰু সেই এনাৰ্জী খাদ্যৰ পৰা পায় বিশেষকৈ কাৰ্বহাইড্ৰেট আৰু আপোনালোকে যদি মন কৰে ছাগলী দানাৰ যিবিলাক উপাদান আছে সেই উপাদানৰ আপোনাৰ ফৰ্টি টু ছিক্সটি পাৰ্চেণ্ট বা এইট্টি পাৰ্চেণ্টলৈকে যায় এইট্টি পাৰ্চেণ্ট আপোনাৰ চাব যে এনাৰ্জি চ'ৰ্চ মেইজেই হওক বা আপোনাৰ ৰাইচ ব্ৰেনেই হওক সেই গোটেইখিনি এনাৰ্জি চ'ৰ্চ বা কাৰ্বহাইড্ৰেট সেই কাৰ্বহাইড্ৰে'ৰ পৰা এনাৰ্জি পায় গতিকে আমি লক্ষ্য কৰিব লাগিব যে এটা যি যি দানা খাইছে বা আপোনাৰ যি খাদ্য খাইছে সেই খাদ্যখিনিত এই নিৰ্দিষ্ট পৰিমাণৰ এনাৰ্জি লেভেলটো আছেনে নাই সেই কথাটো আমি গুৰুত্ব দিব লাগিব এতিয়া জানো আহক প্ৰটিন প্ৰটিনৰ কাম কি প্ৰটিনৰ প্ৰটিনৰ আপোনালোকে জানে যে প্ৰটিনৰ কাম বহুত দেশত শৰীৰত ঠিক তেনেকৈ ছাগলীৰ শৰীৰত ছাগলী এটা ভালদৰে গ্ৰ'থ হ'বলৈ হ'লে তাৰ নিৰ্দিষ্ট সময়ত তাৰ যিটো মাংসপেশী গঠন হ'বলৈ হ'লে এটা অনিষ্ট পৰিমাণৰ আপোনাৰ প্ৰটিন প্ৰয়োজন হয় প্ৰডাকশ্যনৰ কাৰণে গ্ৰ'থৰ কাৰণে মেইনটেনেঞ্চৰ কাৰণে ৰিপ্ৰডাকশ্যনৰ কাৰণে আপোনাৰ হেয়াৰ প্ৰডাকশ্যনৰ কাৰণে চু যিটো লোম প্ৰডাকশ্যনৰ কাৰণে আৰু আপোনাৰ লগতে ইমিউন ইমিউনিটিৰ কাৰণে প্ৰটিন যথেষ্ট পৰিমাণৰ প্ৰটিনটো থকাটো নে নিৰ্দিষ্ট পৰিমাণৰ প্ৰটিন থকাটো অতি প্ৰয়োজনীয় যদি ছাগলীৰ খাদ্যত যদি প্ৰটিনৰ পৰিমাণ আপোনাৰ ছয়তকৈ কম হয় তেতিয়াহ'লে আপোনাৰ কি হয় তাৰ ছাগলীত বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হোৱাৰ আশংকা থাকে বা তাৰ ইমিউনিটি লেভেলটো কমি যায় আৰু লগতে আপোনাৰ যিটো দানা খোৱাৰ যিটো প্ৰৱণতা সেই প্ৰৱণতা কমি যায় লাহে লাহে আৰু তাৰ হজম হোৱাৰ যিটো পুষ্টি শোষণ হয় সেই শোষণ প্ৰক্ৰিয়াটো শ্ল' হৈ যায় গতিকে এটা নিৰ্দিষ্ট পৰিমাণৰ প্ৰটিন থাকিব লাগে বিশেষকৈ ছাগলীৰ দানাত প্ৰটিনৰ পৰিমাণটো ছিক্স ছেভেনৰ পৰা নাইন পাৰ্চেণ্ট থাকিব লাগে আৰু সেই পাৰ্চেণ্টত থাকিলে ছাগলীবিলাক নিৰ্দিষ্ট সময়ত গঠন হ'ব বংশ বৃদ্ধি হ'ব মেইনটেনেঞ্চ হৈ থাকিব প্ৰডাকশ্যন হ'ব গতিকে সেইখিনি প্ৰটিন পাইছেনে নাই পোৱা নাই সেই কথাটো আমি গুৰুত্ব দিব লাগিব যদি আপুনি কমাৰ্চিয়েলি ফাৰ্ম এখন কৰিম বুলি ভাবে এতিয়া জানোৱা হওক ছাগলীক কি কি ভিটামিনছ লাগে আৰু ভিটামিনছ কি কি ভিটামিনছ লাগে সেই ভিটামিনছবিলাক কেনেদৰে ছাগলীয়ে সহায় কৰে ছাগলীক বিশেষকৈ ভিটামিন এ ডি ই আৰু আপোনাৰ বি কমপ্লেক্স সেই ভিটামিনখিনি অতি প্ৰয়োজন কাৰণ ভিটামিন এ আপোনাৰ শৰীৰ গঠন প্ৰক্ৰিয়াত বা জনন প্ৰজননৰ যিটো অংগ অংগ আছে সেই অংগবিলাক ডেভেলপ হোৱাত আপোনাৰ ছালৰ ছাল ডেভেলপ হোৱাত ছাল ইন ছালৰ যিটো গঠন আৰু টিচু গঠন প্ৰক্ৰিয়াত ভিটামিন এ অতি প্ৰয়োজনীয় হয় আৰু ভিটামিন ডি জানে যে আপোনালোকে আপোনাৰ বোন অৰ্থাৎ হাৰ যিটো ইণ্টিগ্ৰিটি ভাল ডেভলপ হোৱাত সহায় কৰে ভিটামিন ডিয়ে আৰু লগতে ই ভিটামিন ইয়ে আপোনাৰ ইমিউনিটি ছিষ্টেমটো বুষ্ট আপ কৰে আৰু লগতে বি বি কমপ্লেক্স আছে বি কমপ্লেক্সে শৰীৰৰ বিভিন্ন গঠন প্ৰক্ৰিয়া নাৰ্ভ নাৰ্ভ নাৰ্ভেই হওক বা আপোনাৰ আল্টিমেটলি আপোনাৰ যিটো অংগৰ যিবিলাক অংগ আছে অৰ্গেন আছে সেই গোটেই অৰ্গেনবিলাক বা আপোনাৰ যিটো বডি মেকানিজিম বা মেটামলি মেটাবলিজিমবিলাক আপোনাৰ মেইনটেইন কৰাত ভিটামিন ভিটামিনছে যথেষ্ট মানে সহায় কৰে গতিকে আমি সদায় ছাগলীক দানা খোৱাৰ উপৰিও আপোনাৰ কিছুমান ভিটামিন বিশেষকৈ ভিটামিন এ থকা ভিটামিন ডি থকা ভিটামিন ই থকা বা বি কমপ্লেক্স থকা ভিটামিন ছাপ্লিমেণ্ট সদায় আমি মাজে সময়ে খুৱাই থাকিব লাগে যদি আমি ভালদৰে ছাগলী গ্ৰথ পাব পাৰোঁ আৰু সেই কি কি নামেৰে ভিটামিন পোৱা যায় মই আপোনালোকক কি বুলি কয় ভিডিঅ'টিৰ শেষত ক'ম গতিকে আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব আৰু এতিয়া জানো হওক সকলোতকৈ দৰকাৰী বা ছাগলীক সকলোতকৈ দৰকাৰী উপাদানটো হৈছে মিনাৰেলচ মিনাৰেল মিক্সাৰ আমি মাজে সময়ে মিনাৰেল মিক্সাৰ খুৱাই থাকিব লাগে মিনাৰেল মিক্সাৰে বডিত বিভিন্ন ধৰণৰ কাম কৰে আৰু মিনাৰেল মিক্সাৰৰ অভাৱে বিভিন্ন ধৰণৰ সমস্যাৰ দেখা দিয়ে ছাগলীৰ শৰীৰত মিনাৰেল মিক্সাৰ বিশেষকৈ কেলচিয়াম ফচফৰাছ তাৰপাছতে মেগনেছিয়াম চল্ট যেতিয়া ছ'ডিয়াম ক্লোৰাইড পটেছিয়াম আইৰণ জিংক কপাৰ আৰু চেলেনিয়াম সেইকেইদিন মিনাৰেল মিক্সাৰ অতি প্ৰয়োজনীয় আৰু ছাগলীৰ শৰীৰত এটা বিভিন্ন ধৰণে কাম কৰে বিভিন্ন তাৰ আৰু সেই মিনাৰেল মিক্সাৰবিলাকৰ অভাৱে ছাগলীৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ সৃষ্টি কৰিব পাৰে বিশেষকৈ কেলচিয়াম কেলচিয়ামে মিল্ক প্ৰডাকশ্যনত আৰু বন ডেভেলপমেণ্ট সাৰ গঠন প্ৰক্ৰিয়াত আৰু খাদ্য হজম এবজৰপশ্যন প্ৰক্ৰিয়াত কেলচিয়ামে সহায় কৰে সেই গোটেইখিনি মিনাৰেল মিক্সাৰ আমি বজাৰত কিনিবলৈ পাওঁ মাজে সময়ে বিশেষকৈ মিনাৰেল মিক্সাৰ যিটো মিনাৰেল যিবিলাক মিনাৰেলছৰ নাম ক'লোঁ তাৰ ভিটামিনছৰ নাম গ'লোঁ সেই গোটেইখিনি ভিটামিনছ আৰু মিনাৰেল মিক্সাৰ বজাৰত কিনিবলৈ পোৱা যায় গতিকে মাজে সময়ে আমি সেই মিনাৰেল মিক্সাৰ খুৱাই থকাটো অতি দৰকাৰী এতিয়া জানোৱা হওক আপোনাৰ যিখিনি মই মিনাৰেল মিক্সাৰৰ কথা ক'লোঁ বা ভিটামিনছৰ কথা ক'লোঁ সেই মিনাৰেলছ মিক্সাৰ বা ভিটামিনছবিলাক ভিটামিনছবিলাক কি নামে পোৱা যায় বজাৰত বা কেনেকৈ খুৱাব লাগে কিমান খুৱাব লাগে সি সেই বিষয়ে জানোৱা হওক মই প্ৰথমে কৈছোঁ যে ভিডিঅ'টো প্ৰথমটোতে কৈছিলোঁ যে ছাগলীৰ যিটো হজম প্ৰক্ৰিয়াটোৰ কাৰণে এটা নিৰ্দিষ্ট মাই ৰুমেন মাইক্ৰ'ফ্ল'ৰাৰ প্ৰয়োজন হয় আৰু সেই ৰুমেন মাইক্ৰ'ফ্ল'ৰা যদি মেইনটেইন হৈ নাথাকে তেতিয়া কি হয় আপোনাৰ হজম প্ৰক্ৰিয়াটো বা তাৰ কোষণ প্ৰক্ৰিয়াটো ভালদৰে সম্পাদন নহয় গতিকে ৰুমেন মাইক্ৰফ্ল'ৰা বজাই ৰাখিবলৈ হ'লে প্ৰি বায়'টিক বা প্ৰ বায়'টিক পাউদাৰ বা বলাছ পাত সেই বলাছখিনি আমি নিয়মিতভাৱে খুৱাব লাগে বিশেষকৈ বজাৰত আপোনালোকে কিনিবলৈ পাব ইক'টাছ বুলি ফ্ল'ৰাবুচ বুলি পাব য়াক বলাছ বুলি পাব বা ফ্ল'ৰাথন বলাছ বুলি পাব ফ্ল'ৰাবুষ্ট এ ডি থ্ৰী পাউদাৰ বুলি পাব বা টনকাইন গ'ল্ড পাউদাৰ বুলি পাব বা বিভিন্ন ধৰণৰ এনেকুৱা প্ৰবায়'টিক প্ৰি বায়টিক থকা পাউদাৰ পায় বলাছ পায় সেইখিনি আপোনালোকে নিয়মিতভাৱে সময়ে সময়ে খুৱাই থাকিব লাগে কাৰণ হজম প্ৰক্ৰিয়াটো ভাল হ'বলৈ হ'লে এতিয়া জানোৱা হওক মিনাৰেল মিক্সাৰ আৰু ভিটামিন কি নামেৰে পোৱা যায় বিভিন্ন ধৰণৰ মিনাৰেল মিক্সাৰ আৰু ভিটামিন পোৱা যায় গতিকে যেতিয়া আপোনালোকে মিনাৰেল মিক্সাৰ বা ভিটামিন কিনিবলৈ যাব তেতিয়া মই কোৱা যিখিনি ভিটামিনছ আছে বা মিনাৰেলছ আছে সেইখিনি আছেনে নাই আপোনালোকে চাব আৰু চাই লৈ পিনি তেনেকুৱা ধৰণৰ মিনাৰেল মিক্সাৰবিলাক কিনিব বিশেষকৈ মিনফাগ মিনাৰেক্স পাউদাৰ আপোনাৰ এগ্ৰিমিট ফুড পাউডাৰ আপোনাৰ হ'লগৈ খোৰাক পাউদাৰ খোৰাকত যথেষ্টখিনি প্ৰটিন থাকে খোৰাক পাউদাৰ আৰু বিভিন্ন ধৰণৰ তেনেকুৱা ধৰণৰ পাউডাৰ পায় চাব যাতে এতিয়া মই যিখিনি ভিটামিনছ আৰু মিনাৰেলছৰ কথা কৈছোঁ সেইখিনি আছেনে নাই সেইখিনি চাব তেনেকৈ বিভিন্ন ধৰণৰ আপোনাৰ পায় সেইখিনিয়ে আপোনালোকে মাজে সময়ে আপোনালোকে খুৱাই থাকিব পাৰে তেতিয়াহ'লে আপোনালোকে ভাল গ্ৰ'থ পাব কিন্তু এইখিনিতে এটা কথা তাৰ আগতে আপোনালোকে ডি ৱাৰ্মিং অৰ্থাৎ পেলু দৰৱ আৰু লিভাৰ টনিকটো খোৱাটো অতি প্ৰয়োজনীয় সেইখিনি কৰাৰ পিছত যদি আপোনালোকে ভালদৰে ছাগলী আপোনালোকে ছাগলীটো চৰিছে পেট ভৰিছে পানী খুৱাইছে পানীও খুৱাব লাগিব পানী খুৱাইছে আৰু সেইখিনি ভিটামিন মিনাৰেলছ পাউডাৰবিলাক আপোনালোকে মাজে সময়ে খুৱাই থাকিব ভাল ৰিজাল্ট পাব আৰু গ্ৰ'থটো ভাল হ'ব আপোনালোকৰ গ্ৰোথটো ভাল হ'লে ভাল লাভ কৰিব পাৰিব গতিকে সেইমতে আপোনালোকে খুৱাই থাকিব আপোনালোকৰ ছাগলীবিলাক আৰু বি কমপ্লেক্সৰ ভিটামিন বি কমপ্লেক্সৰ কাৰণে বিভিন্ন ইনজেকশ্যন পায় আপোনাৰ কনচিপ্লেক্স ইনজেকশ্যনেই হওক বা ট্ৰাইভিভেট ইনজেকশ্যনেই হওক বা বেলামিল ইনজেকশ্যন বা আপোনাৰ পেপচিটচি ইনজেকশ্যন বা আপোনাৰ বি কমপ্লেক্স ইনজেকশ্যন যিবিলাক ইনজেকশ্যন আছে সেই ইনজেকশ্যনবিলাক আপোনালোকে দুমুহীয়া পোৱালিৰ পৰা আপোনালোকে মাজে সময়ে আপোনালোকে ইনজেক্ট কৰিব পাৰে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই কিছু ইনফৰ্মেশ্যন পাইছে বুলি আশা কৰিছোঁ আৰু যদি ইনফৰ্মেটিভ লাগে তেতিয়াহ'লে আপোনালোকে বন্ধু পালকসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে মোৰ ভিডিঅ' নতুনকৈ চাবলৈ আৰম্ভ কৰিছে পশুপালনৰ বিভিন্ন দিশৰ বিষয়ে জানিবলৈ ডক্টৰ পি ছিক্সটি থ্ৰী ছাবস্ক্ৰাইব কৰিব